সুন্দরী পত্নীক লগত লৈ দিল্লীলৈ কাম কৰিবলৈ গৈছিল স্বামী লগত লৈ গৈছিল দুই কণমানি সন্তানকো দিল্লীত স্বামী গম নোপোৱাকৈ পত্নীয়ে কৰিলে ভয়ংকৰ কাণ্ড চিচিটিভিত বন্দী পত্নীৰ কাণ্ড দেখি হতবাক স্বামী প্ৰথমে এই ফটোখনলৈ মন কৰক এইজন স্বামী আজিবুৰ ৰহমান ঘৰ নগাঁৱৰ ৰূপহী হাতত এইগৰাকী আজিবুৰৰ পত্নী দুয়োৰে আছে দুটি কণমানি সন্তানক ডেৰ মাহ পূৰ্বে দুই সন্তান আৰু পত্নীক লগত লৈ দিল্লীলৈ কাম কৰিবলৈ গৈছিল আজিবুৰ দিনৰ দিনটো আজিবুৰ থাকে কৰ্মস্থলীত দুই সন্তানৰ সৈতে ভাড়াঘৰত অকলে থাকে পত্নী সিমানলৈ ঠিকে আছিল যদিও স্বামীয়ে গম নোপোৱাকৈয়ে পত্নীয়ে কৰিলে ভয়ংকৰ কাণ্ড মানে স্বামীৰ অনুপস্থিতিত আনৰ সৈতে ব্যস্ত থাকে পত্নী অৱশেষত এদিন দুই সন্তান লৈ দিল্লীৰ ভাড়াঘৰৰ পৰা পলাই পত্নী তাৰ পাছতেই লাগে স্বামীৰ হাহাকাৰ কিন্তু দুদিন পাছত ভাড়াঘৰৰ সন্মুখত পত্নীয়ে বাহিৰতে থৈ যায় দুই সন্তানক চিচিটিভিত বন্দী হৈ ৰয় আজিবুৰৰ পত্নীৰ সেই নিষ্ঠুৰ কাণ্ড আমি সন্তানৰ সেই কৰুণ দৃশ্য আপোনাক দেখুৱাব নোৱাৰিম চিচিটিভিত দেখা এইজন লোকৰ সৈতে পলাইছে পত্নী সন্তান দুটি থবলৈ আজিবুৰৰ পত্নীক লৈ আহিছিল লোকজনে অৱশেষত উপায়হীন স্বামীয়ে দুই সন্তানক কোলাত লৈ দিল্লীৰ পৰা আহি জুৰিয়াত উপস্থিত হয় আৰু পত্নীৰ বিৰুদ্ধে দাখিল কৰে এজাহাৰ দিল্লী গৈ মানে তাত মানে কাম কৰি আছো মানে মানে ডেৰ মাহ হ'ল মানে তাৰপিছত মানে তাত মানে মোৰ এনেকেনে ঘটনা হৈছে মানে মই নাজানো মানে তাৰপিছত মানে তিনিদিন চাৰিদিন মানে মানে বাচ্চা দুটা লৈ মানে গৈছে মানে পলাই মোৰ ৱাইফ মানে পলাই গৈছে মানে মোৰ ৱাইফ পলাই গ'ল মানে তাত পৰে পিছত মই পিছত মানে বিশ্বাস পোৱা নাই মানে তাৰ পিছত মই মই ঘৰত আহিছো মানে মানে চিটিভিতে চেক কৰিছো মানে চিটিভিত মানে মই দুটা ভিডিঅ' ওলাইছে মানে চিচি কেমেৰাত ওলাইছে মানে কেনেকে পেলাই থৈ গৈছে কেনেকে গৈছে মানে কি কৰিছে মানে চব মানে ৰেকৰ্ডিং আছে মানে ভিডিঅ' কেমেৰাত পাইছিলে ৰূপহী হাতৰ পৰা গুলজাৰ হুছেইন অসম লাইভ 24